আমাৰ গাঁওখনৰ মানুহকেইজনী কিমান হিংসা কৰি দেখিছেনে? খুড়ো জীয়েকৰ বোলে বিয়া পাতিছে, বোলে কাম বন কৰিবা, সহায় কৰি দিব নালাগেই মোৰ ঘৰত। অন্ততঃ খবৰটো ল'বলৈ আহিব পাৰে নহয়। ইনে আকৌ বস্তু নিবলৈ আহিবলৈ হ'লে আৰু গোটেই ঘৰৰ ডুবৰিব মৰি যাবগৈ বস্তু নিবলৈ আহি আহি। এতিয়া ছোৱালী বিয়া হৈছে বুলিব কাম কৰিব লাগিব, নেযাওঁ কেলেনো যাম, নেলাগে। ওচৰ চুবুৰীয়া মানুহ নহ'লে মই কি ছোৱালী বিয়া দিব নোৱাৰিম নেকি? মোৰ হিংসা কৰি লাভো নাই। ছোৱালীয়ে দৰা আমাৰ ধুনীয়াহে পাইছে, আমেৰিকাত থাকে। জয়া পুনবলৈকে ফোন এটা কৈছোঁ। ও জয়া নবৌ, অ কি কৰিছেনো? ইয়া থ আই, ক'তনো ধনী হৈছো? হে ও ধনী নাই হোৱা, ধনী নাই হোৱা, ক'তনো আৰু আপোনালোকৰ লিখীয়া ধনী হৈছো বাৰু। আই থোৱা থোৱা একো, তাকেহে খবৰটো বোলো দিওঁ, তুমি তোমালোকে গমেই নোপোৱাই। খবৰ খাতিও আজিকালি নোলোৱা, আগতে আৰু ফোন ফোন চোন কৰি থাকা। অঁ তাকে ছোৱালী আমাৰ বিয়া, অঁ ছোৱালী বিয়া পালেহি, অহাটো শনিবাৰে বিয়াই, এতিয়া ছোৱালী সোনকালে নিম বুলিয়ে কৈছিলে এতিয়া। পেণ্ডেলনো কি আৰু, আজিকালি এইবোৰ পইচা দি দিলে দুদিনতে দুখোন কাম বনবোৰ কৰিয়ে দিয়ে। এতিয়া পেণ্ডেল চেণ্ডেল দিয়া হোৱা নাই, ছোৱালীক আজি ভাত খাবলৈও মাতিছে তাতে, বোলো আহিব বোলো সেই বিয়ালৈ, বোলো এনেকৈ ফোনতে মাতোঁ। হেৰি আমাৰ বাপেকো যাবলৈ আকৌ সময় নাই নহয়, আপুনি হেৰি কৰিব। ঠিক আছে, গুচি আহিব গুচি আহিব। এই ল'ৰা আমেৰিকাত থাকে, অসমীয়া কথা নাজানেই, ইংৰাজীতহে কয়, যিকোনো ইংৰাজীতে কয়, ইংৰাজীয়ে জানে ভালকৈ আৰু। তাকে আমাৰ ছোৱালীয়ে জানিব আকৌ কেলে, আমাৰ ছোৱালী কিবা ইংলিছ মিডিয়ামত পঢ়া নহয় নেকি? ঠিক আছে ঠিক আছে, বিয়ালৈ আহিব তেতিয়াহ'লে দেই। ঠিক আছে, অঁ হ'ব হ'ব। ডাঙৰ মাতো, ঐ ডাঙৰ মাতো, নাহাকে এইবাৰ অথনিৰ পৰা মাতি আছো। ও মা, মই কেলে ভাত খাবলৈ নিমন্ত্ৰণ নাই জানো, কাপোৰযোৰ পিন্ধি কিনো কাপোৰ পিন্ধিবলৈ দিছে আৰু গম নাপাওঁ, এইবোৰ পিন্ধি মই বৰ বেয়া পাওঁ। কেলে জানো, ভালেই লাগিছে ভালেই লাগিছে, দুদিনৰ পিছত মতালৈ যাবি, আৰু তোক কোনে চাব লাগে, কোনটো পুৱেৰে চাব লাগে তোক, আৰু ধুনীয়াকৈ যে তোক ওলাই যাবলৈ লাগে। আমেৰিকাত থাকে বোলো, ইংৰাজী কথাহে জানে বোলো, অসমীয়া কথা নাজানে। আকৌ মানুহৰ আগত আকৌ সেইটোকে গৈ পেলাই কবগে নালাগে, ফুটনি যেনেকে মাৰিছো তেনেকে মানুহৰ আগত কবি। তোনো সেইবোৰ কবলে কি দৰকাৰ বাৰু কচোন? অ মই হায়াৰ ছেকেণ্ডেৰীটোকে পাছ নকৰিলো, আকৌ তই আকৌ কৈছ বোলে মই ইংলিছ জানো, সেইবোৰ ইনে এনে বাৰু ফুটনি মাৰিবলৈ কি দৰকাৰ বাৰু? পাছত গম পালে গম পাবি দিয়ক, কৈছ যোৱা সেই আমেৰিকাত থাকে বুলি, আমেৰিকাত চাকৰি কৰে ডাঙৰ ডাঙৰ, তই কেলেই ইনে এনে কৈছ বাৰু? সেই গুৱাহাটী সেই কোম্পানী চাকৰিহে কৰে, আমাৰ গাঁৱৰ মানুহ কিমান গুৱাহাটীলৈ অহা যোৱা কৰি থাকে। বাৰু মানুহৰ আগত ফুটনি মাৰিছো বোলো, আইঅ গোটেই মানুহখিনিয়ে শুনিব আৰু, এতিয়া দেই তইহে মোৰ নাচ নাক কাণ যোৱা বিয়া, আৰু তইহে মোৰ নাক কাণ যোৱাবি, আৰু কোনোবাই কিবা দিম বুলি ক'লে মানে ভাল ভাল বস্তু বিচাৰিবি, ঘৰৰ পৰা বুলি দিবই খুজিছে বোলে আপোনালোকে বুলি পইচাটোকে দিয়ক বুলি। এতিয়া সেয়া দেখা নাই, খুৰাৰে সেই গডেজটো দিয়া কথা কৈছে, খুৰাৰে গডেজটো দিয়া হ'লে কোনটো দিলেহেঁতেন, সেই এখলপীয়া গডেজটোহে দিলেহেঁতেন। সেইটো কাৰণে মই বোলো আপুনি পইচাটোকে দি দিব বোলো, তেওঁলোকৰ ঘৰত বোলো গডেজ চডেজ ধেৰ বোলো এভেইলেবল হৈ আছে, সেইটো কাৰণে পইচাটোকে বোলো দিয়ক বোলো, এইবোৰ বস্তু থ'বলৈ হেনো জেগাই নাই, সেইকাৰণে পইচাটো বিচাৰিছোঁ। এতিয়া তোক সেই পইচাটো দিলে তই তিনিশলৈকে গডেজটো আনি ল'ব পাৰিবি নে? সঁচাকে আৰু দেই মা, মই হ'লে তোক মানিছো আৰু, তোৰ এই মূৰটোত কোনেনো ইমানবোৰ কথা ভৰাই দিছে গম নাপাওঁ দেই। মনালিছা নবৌ আহিব, মনালিছা নবৌ এনেও সুধিব কি লাগিব বিয়াত, কি লাগিব বুলি ক'ব নহয়, তেতিয়া কিবা সোণৰ চোণৰ বস্তু বিচাৰিবি, নহবা ডায়মণ্ড আঙুঠি এটা বিচাৰিবি, শুনিছা নাই? নহ'লে বুলি পইচাকে বুলি 40,000 টকা দিব বুলি, আমাৰ বুলি ঘৰত বুলি বস্তু এভেইলেবল, মানুহে নিবলৈ মানায়ে কৈছে বুলি। মনালিছা নবৌ ঘৰত একোৱে নাই, কৈ ইমান 40,000 টকা দিব কৈ, আইঅ নাই দে, গিৰিয়েকে দেলালি কৰি কৰি, মাটি দেলালি কৰি, গাড়ী দেলালি কৰি, কত লাখ লাখ টকা ঘৰ সোমোৱাই থৈছে, সিহঁতৰ ঘৰটোহে বনোৱা নাই, তেহেঁতৰ ঘৰ এনেই ধনী নহয়, সিহঁতৰ মালদাৰী জানো, সিহঁতৰ খানদানটো ধনী নহয় কেলে লাগিবতো। জন্মদিন তোক অলপ কষ্ট কৰা নাই দেই, সৰু পৰা ডাঙৰ দীঘল কৰিছো, পইচা কেইটকা মোক দিলে নিদিলে হব নি তই বিয়াত উঠা? হব হব দিম পাই, ও মা মোৰ দেৰি হৈছে, মই যাওঁ দেই। হব যা। আইঅ খুড়ীদেৱে বিয়া পাতিছে জীয়েকৰ, গোটেই মানুহক বস্তু খুজি খুজি নাপায়, কিন্তু দেই এই মানুহজনীৰ চৰিত্ৰটো শুধৰণি নহ'লে আৰু। কালি কোৱা শুনিছোঁ মিনতিয়ে বোলে কি লাগিব খুজিলে জীয়েকৰ বিয়াত, ও বোলে 40,000 টকা বিচাৰিছে। এই মিনতিয়ে বা 40,000 টকা ক'ৰপৰা দিব,
তাকে তো দেই এনেকুৱা হব নাপায় আৰু জীয়েকক বিয়াই দিবলৈ ওলাইছিলে নে কি কৰিবলৈ আছে তাহে জানা। ইফালে বোলে আকৌ জোঁৱায়েক বোলে একদম আমেৰিকাতহে থাকে, জানো মই তাৰ হাতৰ ঘৰৰ পৰা আহোঁগে পটককে, বেলিটো থাকোঁতে যাওঁ দেই কাপোৰকেইটা শুকাব। আমিও ধনী হব নাপায় নেকি, গাড়ীখন লোকে আনি পেলাই থৈ দিবহি, আমাৰ এও গাড়ীখন বাপেকে ধোৱা আজি হল নহয় ছমাহেই হল, জানিও নজনাবা যে তুমি গম নেপাওঁ কোনো মালিকে কৈছো খান্দাটো ধনী দুটা মানে আকৌ এই আম্বানীৰ লগত আমাৰ কাম কৰে নহয়, আমাৰ ককাইটো ল'ৰাকেইটাই কৰে এতিয়া, তাকে এতিয়া আহি মেলি পেলাই মানে ঘৰলৈ আমাৰ ছোৱালী বিয়াৰ কাৰণে খবৰ দি থৈ গৈছে, যেনেকুৱা বস্তু আনিছে অ' যেনেকুৱা বস্তু আনিছে মোৰ তাকে চিন্তাই লাগিছে, আমি বোলো বিয়া দিলে মানে তেহেঁতৰ বিয়াত বোলো আমিও তেনেকে দিব লাগিব নহয়, এতিয়া ডায়মণ্ডৰ আঙুঠি তিনিটা দি থৈছে সৰুটোৱে আমাৰ, অ' মোমাই সৰুটোৱে তিনিটা আঙুঠি দি থৈ গৈছে ডায়মণ্ডৰ, এটা দিন আপোনাৰ ৰখাই নিব ছোৱালী ক'ত পিন্ধিব, আৰু বস্তু বাকচতে পৰি আছে দহটামান, অ' মইতো ক'ত পিন্ধিম বাৰু, সেইটো হয় বাৰু আপুনি দেখাই থাকিবলৈ ধৰি ধৰি লাগে গম, আৰু হেৰি হেৰি ডাঙৰটো ডাঙৰ মোমাই আকৌ সেই ল'ৰাটোৱে 3,00,000 টকা দি থৈ গৈছে, 3,00,000 টকা দি থৈ গৈছে বোলে সেই বিচনাখনৰ কাৰণে, তেতিয়াহ'লে মোৰ 3,00,000 টকা বিচনাখন দিলোঁ, মোৰ মা ছোৱালীখিনি ভাগ্য ক'ব লাগিব দেই, তাকে সিপিনে একদম জোঁৱাই ঘৰত বস্তু তোক মই কৈছোঁ নহয় একদম ঠেকা খাই আছে, বস্তু সোমাবলৈ জেগাই নাই কৈছে, এই গুৱাহাটীতো হেনো ফ্লেট আছে, অসমলৈ আহিলে হেনো গুৱাহাটীৰ ফ্লেটটোত থাকে, সেইটোতো আপোনাৰ একদম বস্তু ঠেকা খাই আছে, হেনো দালিত আছে হেনো, তেনেকে ভালেমানখিনি আৰু ঘৰ আছে নহয় আমাৰ জোঁৱাই, এই তাকেই বোলো বস্তু পাতি বোলো মানুহক কৈছো বোলো কিবা এটা এতিয়া সহায় কৰিলে বোলো এতিয়ানো কি আৰু ল'বই লাগিব দিবই লাগিব ন, এতিয়া এই চবেই বোলো ছোৱালীজনী তাতো দিবলৈ বিচাৰিছে দিবই আৰু ওচৰ চুবুৰীয়া মানুহে বোলো, সেইকাৰণে বোলো তই সেই বস্তু পাতি বিচাৰিব নালাগে বোলো পইচাটোকে বোলো ল'বি বোলো, এতিয়া বস্তুটো এতিয়া যেনে হ'লেও নিলে এতিয়া আপোনাৰ ধৰি লওক 2,00,000-3,00,000 টকা বস্তু এটা দিলে ভাল লাগে, এতিয়া 2,00,000-3,00,000 টকা বস্তু এটা এতিয়া তোমালোকৰ ঘৰৰ পৰা ক'ৰপৰা দিবা, এতিয়া কিবা এটা বোলো দিব খুজিছ বোলো 40,000 টকা কিবা এটা দি দিবা, হেৰি নহয় কালি মানে আমাৰ এখনে কৈছিলে এই বোলে খুৰীদেউ জীয়েক বিয়াত এই আমাৰ ফ্ৰিজটোকে দিম বুলি, মানে সুধিবলৈ আহিছিলোঁ এতিয়া আপুনি যেতিয়া ইমানখিনি পইচা পাইছে আঙুঠি চাঙুঠি উঠিছে সেই ভাবিছোঁ তেতিয়াহ'লে আমি নিদিওঁ আৰু দিয়ক, অ' তেনেকেনো কেলেই পইচা দিবা দিবা একো নহয় আমি বেয়া নাপাওঁ নহয়, যিমান দিব পাৰা সিমানেই দিবা, বস্তুটো বোলো নালাগে, বস্তু এতিয়া ফ্ৰিজটো তোমালোকে দিম বুলি ভাবিছা, ফ্ৰিজটোতো দিম বুলি ভবা হ'লে চেনেই হ'লেও 2,00,000 টকা খৰচ হ'ল টেনচন, সেইকাৰণে বোলো নালাগে 40,000 টকা বোলো 50,000 টকা এটা ছোৱালীজনীৰ হাতত জমা দি দিবা তাই কিবা এটা কৰিব পাৰিব বোলো, ৰবা ৰবা তুমি চাহ খাব চাহ খাবা নহয় মই পটককে চাহ অকণমান বনাই আনোগে, ছোৱালীও আহিব ছোৱালীৰ লগতে পাতা কি দিয়া কিনি দিয়া আৰু ছোৱালীৰ লগতে পাতিবা আৰু দেই, ছোৱালী ক'ত গৈছে, ছোৱালী ভাত খাবলৈ কৈছে, হয় নেকি ভাত খাবলৈ কৈছে, মই বোলো ছোৱালী তই বোলো ভাত খাই ভাত খাই বোলো পেটটো নবহাবি বোলো, এতিয়া ঘৰতে বোলো হেৰি বুলিহে ভাবিব মানুহে, তাই বা জীয়েকক বিয়া দিবলৈ ওলাইছিলে নে কবা সেই মাটি দালালি কৰাতকৈ সাংঘাটিক দেখোন এই দালালি কৰিছে, বাপে জীয়েকৰ বিয়া নামত 1,00,000 টকা ঘটিছে, এই কিন্তু মানিছো দেই ইমান খানদানী মানুহ হোৱা হ'লে অতলিনে এই কেনেকুৱা গাঁৱৰ ঘৰত এনেকে নাথাকে, এতিয়াহে গৈ গিৰিয়েকৰ ৰিটায়াৰ হলত পেঞ্চনৰ পইচাকেইটা পালে তাই চলি আছে, ৰিটায়াৰ হলত পইচাকেইটা ঘৰত মানে ফুটন নিচা আহক জীয়েক তেনেকুৱা নহয় পাই নিমন্ত্ৰণ আছিলে যে ভাত খাই আহিলো, কেতিয়া আহিলা আপুনি, মই অহা সময় হল, হয় তহঁতৰ মাৰ লগত কথা পাতিলো, মায়ে চাহ বনাবলৈ গৈছে, অহ মইহে দিছে বোলে তহঁতৰ দিছে আৰু মানুহে কিছুমানে, অ তহঁতৰ মোমায়ে গৈ ইমান খানদানি মানুহ গম নাপাওঁ নহয়, তহঁতৰ বোলে মোমাইহঁতে এটা 3,00,000 টকা দিছে, সি আকৌ বোলে ডায়মণ্ড আঙুঠি দিছে, অ আপুনিহে ক'লে, তহঁতৰ মায়ে গৈ থৈ গৈছে, এতিয়া মই তাকে ভাবিছো আমাৰ ফ্ৰিজ এটা দিম বুলি ভাবিছিলো বোলো ইমান দামী দামী বস্তু দিছে আমিনো সৰু বস্তুটো কেনেকে দিওঁ, নিদিওঁ বুলি ক'লে মায়ে কৈছে বোলে পইচা কেইটাকে দিবি, অ নব নকব আমাৰ মায়ে ইমান কুটনি মাৰে, আমাৰ মামাহঁত কৌ খানদানি, আমাৰ মামাই সৰুটো মামা অ মদ খাই পেলাই য'তে পাতোতে পৰি থাকে খালে, তুমি মাজুটো দেলালি অ আইঔ ডাঙৰটো কি অৱস্থা হৈছে অ ক'বলৈ বাকী নাই আৰু নক'ব আৰু আমি ইয়াৰ পৰা দিওঁ হে কেতিয়াবা কিবা কিবি
ভুলটো নকব দেই আৰু গাঁৱত আকৌ লেনু ফুৰিব আমাৰ মাকৰ সন্মানটো আছে নহয় সেই আমাৰ দৰাটো হে নকৰে গুৱাহাটী কোম্পানীৰ চাকৰি কৰে হয়নি ফুটনি খন কেলে মাৰিছা কৈ মাৰ ফুটনি হব নাপায় দেই নাজানো আৰু আমাৰ মানুহ কি হ'ল নাজানো পাই আজি কেইদিনমানৰ পৰা ইমান ফুটনি মাৰিবলৈ লৈছে মই কওঁ তই ফুটনি নামাৰিবি আৰু ক'বলৈ কি দৰকাৰ কাইলৈ যদি গম পায় জোঁৱাইটোৱে সেই কোম্পানীক কৰিছে বুলি তেতিয়া কি হ'ব বাৰু সেইটো সেইটোৱে মিনতি এবাৰ 40,000 টকা বিচাৰিছিল অঁ মই মাক কৈছোঁ মিনতি খুৰীয়ে বুলি ক'ব পাৰিব নিজৰে খাবলৈ সি এটা নাই আমাৰ মায়ে 40,000 বিচাৰিলে কি টকা পাওঁ মোকো বিচাৰিছে নহয় তোমাৰে সোনকালে যা তোমাৰে তোক লৈ ব্যৱসায় কৰিছে তই গমেই পোৱা নাই গোটেইখনতে গাই ফুৰিছে গম পাইছ ইটো লাগে সিটো লাগে এই তোক দেখুৱাই দেখুৱাই মানুহৰ পৰা বস্তু লুটিছে কিন্তু মাক চাহ নাখাওঁ বুলি কৈ বিয়াই মায়ে চাহৰ লগত ভাত পানী ভালকেই খোৱালে ৰ'ব ৰ'ব চাহ অকণ যেনে তেনে খাই দিয়ক মোৰ মোৰ মুখলৈ চাই খাই দিয়ক কিন্তু আপুনি মাকো ভুলতো নক'ব চাহ তোৰ মুখলৈ চাই পেলাই মই মানি থাকিলো কিন্তু মাৰক নকবি মাৰৰ বেছি পুতনি হৈছে হ'ব দে ভালে খোলা থাকিবিগা আৰু বিয়ালৈ চাগে আহিব পাৰিব পাওঁ নোৱাৰিব পাওঁ কিবা এটা তোক বিয়াৰ পাছতে তালৈ গোটাই দি থৈ আহিমগে মাৰৰ মুখ নাচাওঁ দেই মাৰৰ মুখ নাচাওঁ ইমান ফুটনি হ'ব দে বৰ মই যাওঁ হ'ব যাওক সঁচাকে মই মাক কৈছোঁ এই কেলেই ইমান ফুটনি মাৰিব লাগে বাৰু এতিয়া দেখিছেনে বাৰু কি ফুটনি মাৰিবা কি পাব বাৰু কাইলৈ গোটেই গাঁওখনে গম পাব শেষত গৈ পেলাই নিজে আটাৰি হ'বগে মা অ মা হেল্ল' অ মিনতি কথা এটা গম পাওঁ নে পেটৰ কথা নাথাকে গম পাওঁনে নকৈ নহয় বৰদৈচিলা মুখলৈ চাই আৰু তই কাকো নকবি দেই তাৰ শপত দিছে তোক মোক শপত দিছোঁ আৰু অ খুৰীদেউক মস্ত মিছা কথা কৈছে তই গম পাওঁ নাই খুৰীদেউ জোঁৱাইকে আমেৰিকাত চাকৰি নকৰে নহয় অঁ গুৱাহাটীত বোলে কিবা কোম্পানী এটাত কৰে ই মস্ত মিছা কথা মস্ত মিছা কথা এখন গম নাপাওঁ খুৰীদেৱে ব্যৱসায় কৰিছে জীয়েকক লৈ পেলাই বিয়া নাই দিয়া নহয় গোটেই মানুহৰ বস্তু চস্তু লৈছে মই কৈছোঁ বুলি নকবি আকৌ অঁ ঠিক আছে হেৰি মই বিয়ালৈ নাযাওঁ খুৰীদেউ মোক নাচাওঁ আৰু বিয়াৰ পাছতে এই বৰদৈচিলাক গৈ পেলাই এই তাতে কিবা এটা দি থৈ আহিমগৈ অঁ হ'ব দে দে অঁ ইমান ফুটনি নাপায় দেই সঁচাকৈ এতিয়াহে ভাল দিছে মনটো কৰিলোঁ